নমস্কাৰ বন্ধুসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক দেখাবলৈ লৈ যাম গাহৰিৰ কেনেবাকৈ, অকল গাহৰি বুলিয়ে নহয়, জীৱ জন্তু কেনেবাকৈ যদি পোক লাগে, মাখিয়ে পোক দি কণী পাৰে, তেতিয়া আপুনি কোনটো দৰৱ, কোনটো মেডিচিন ব্যৱহাৰ কৰি আপুনি সেই পোক নিৰাময় কৰিব পাৰে। মই তাৰ ভাল মেডিচিন এটাৰ কথা ক'ম। মোৰ মেডিচিনটো প্ৰেছক্ৰাইব কৰিবলৈ কোনো মোৰ অধিকাৰ নাই, তথাপিতো মোৰ নিজৰ এক্সপিৰিয়েঞ্চ ফালৰ পৰা মই যিহেতু নিজে ব্যৱহাৰ কৰি ভাল ফল পাইছোঁ, সেই ফল পোৱাৰ কাৰণে মই আজি ৰাইজক সেই মেডিচিনটো ব্যৱহাৰ কৰি কেনেকৈ আপোনালোকেও উপকৃত হ'ব তাৰ বিষয়ে মই আপোনালোকক ক'ম বুলি আজি এই ভিডিঅ'টো বনাইছোঁ। আৰু লগতে আগত কৈ অহা কেলচিমাছ গ'ল্ড কেমিকেলটো মানে ভিটামিনটো আপোনালোকে যদি গাহৰিক ব্যৱহাৰ কৰে, মানে খাবলৈ দিয়ে, খোৱাৰ পিছত গাহৰিৰ কেনেকুৱা মানে লাভান্বিত হ'ব, কেনেকুৱা গ্ৰ'থ আহিব গাহৰি পোৱালি, তো তাৰ বিষয়ে মই আপোনালোকক দুআষাৰ ক'ম আৰু দেখাম পাৰ্থক্যটো। তেতিয়াহ'লে ভিডিঅ'টো মই ইয়াৰ পৰা আৰম্ভ কৰোঁ। মই প্ৰথমতে আপোনালোকক গাহৰিৰ পোক দিলে, গাহৰিৰ মানে যেতিয়া গাহৰিজনীয়ে পোৱালি দিয়ে, পোৱালি প্ৰসৱৰ হোৱাৰ সময়ত গাহৰিৰ প্ৰস্ৰাৱদ্বাৰখন বহুত লেতেৰা বা কোমল হৈ থাকে। তেতিয়া কি হয়, মাখিয়ে মানে পোক দিয়ে আৰু লগতে গাহৰিৰ পোৱালিৰ নাড়ীটো মানে নাভিটো 3 দিনৰ ভিতৰত সৰে। সেই 3 দিনৰ ভিতৰত সৰিলেও কোমল হৈ থাকে। তেতিয়া মাখিয়ে এই লেতেৰাবিলাক লাগি থাকিলে মানে পোক দিবলৈ চান্স পায়। তেতিয়া কি হয়, আমি যিবিলাক প্ৰথম গাহৰি পালন কৰা পালকবিলাকে ভয় খায়, মানে ময়ো ভয় খাইছিলোঁ যে কি হ'ব, কেনেকৈ এইটো নিৰাময় কৰিব পাৰিম। কিন্তু মই বাই চান্স মানে লাকিলি মই এইটো এটা ভাল মেডিচিন ব্যৱহাৰ কৰি ভাল ফল পালোঁ। তো মেডিচিনটো হৈছে বুটক্স। আপোনালোকক স্ক্ৰীণত দেখাই থকা বুটক্স কেমিকেল মেডিচিনটো যদি আপুনি ব্যৱহাৰ কৰে, গাহৰিৰ পোক লগা সম্পূৰ্ণৰূপে নিৰাময় হয়। আপুনি এবাৰ ব্যৱহাৰ কৰিলে সম্পূৰ্ণৰূপে নিৰাময় হ'ব। সেইটো আপোনাক কেনেকৈ ব্যৱহাৰ কৰে মই তাক দেখাই আছোঁ। এই কেমিকেলটো দেখিছে, এইটোৱে হৈছে বুটক্স। এই নামটো চাওক, এয়া বুটক্স ওপৰত, আৰু তাৰ আচল নামটো কিবা, এইটো ভালকৈ চাব, এইটো ডাইমেথক্সিন নেকি। দোকানত যদি বুটক্স বুলি কয়, বুটক্সটো ক'লে আপোনালোকক এই কেমিকেলছটো দি দিব। আৰু ইয়াৰ দাম বেছি নহয়, আপোনাৰ 117 টকা। এইটো দোকানৰ পৰা লৈ আনিব পাৰিব। আৰু আপুনি এইটো কেনেকৈ ব্যৱহাৰ কৰিব, এইটো খুলি পিনি এনেকৈ মুখখন খুলি, তো এডাল ফ'ৰচেপ মানে এডাল চেপেনাৰে এডোখৰ কপা লৈ, এই কেনেকৈ কপা অকণমান লৈ চেপেনাৰে চেপি তো লাহেকৈ অকণমান তিয়াই লৈ, আপোনাক স্ক্ৰীণত দেখাই থকাৰ দৰে আপুনি এনেকৈ অকণমান এনেকৈ কপাৰে লৈ আৰু এনেকৈ জুবিয়াই মানে মেডিচিনটো তিয়াই এই কপাডোখৰ লৈ পিনি য'ত পোক লাগিছে, আপোনালোকক দেখাই আছোঁ। এতিয়া এইজনী গাহৰি চাওক, গাহৰিজনী ইয়াৰ প্ৰস্ৰাৱদ্বাৰ ইয়াত পোকে ধৰিছে, ইয়াত দেখিছে, ইয়াত পোকে খাইছে, মানে মাখিয়ে কণী পাৰি পোক দিলে। গতিকে ইয়াত আপুনি সেই কপাকণ, সেই ফ'ৰচেপডাল, মানে সেইডাল দোকানত পায়, 2 থ্ৰেড 3 থ্ৰেডেড ফ'ৰচেপ পায়, এনেকৈ কৈ আপুনি ভৰাই দিয়ক তিয়াই। আৰু ইয়াৰ পাছত আপুনি চিন্তা কৰিবৰ প্ৰয়োজন নাই, ইয়াত যিমান পোক আছে চব মৰি যাব আৰু 3-4 দিনৰ পিছত শুকাই আহিবলৈ আৰম্ভ কৰিব। আপুনি এনেকৈ নিৰাময় কৰিব পাৰিব। আৰু এতিয়া মই আপোনালোকক আগত কৈ অহা কেলচিমাছ গ'ল্ডটো ব্যৱহাৰ কৰিলে কেনেকুৱা আপুনি পৰিৱৰ্তন পাব, গাহৰিৰ গ্ৰ'থটো কেনেকুৱা আহিব পোৱালি, বিশেষকৈ মানে পোৱালি দিয়া গাহৰিৰ মাকক যদি কেলচিমাছ গ'ল্ডটো পোৱালি দিয়াৰ পাছৰ পৰা সদায় যদি এটা পৰিমাণ, আপুনি পৰিমাণটো সেই বটলটোতে লিখা থাকে, গতিকে পৰিমাণটো সুধি আপুনি যদি সদায় খাবলৈ দিয়ে এবাৰ দিনটোত গাহৰি মাকজনীক, তাৰ পাছত আপুনি পোৱালিৰ গ্ৰ'থটো আপোনাৰ এমাহ নোহোৱাৰ আগত কেনেকুৱা গ্ৰ'থ পৰিৱৰ্তন আহিছে আপুনি এইটো দেখিব পাৰিব, মানে পৰিৱৰ্তন এটা দেখিব। আৰু মই খুৱাই কেনেকুৱা পৰিৱৰ্তন পাইছোঁ মই তাকো এবাৰ আপোনাক দেখাম, আপুনি চাই থাকক। আৰু আপোনাক স্ক্ৰীণত মই কেলচিমাছ গ'ল্ডটো বটলটো মই দেখাই দিছোঁ, তাৰ দাম কিমান দেখাইছোঁ, আৰু তাৰ পৰিৱৰ্তন গাহৰিৰ মোৰ আগত দিয়া পোৱালি আৰু এমাহ নোহোৱা আগত কিমান পৰিৱৰ্তন হৈছে পোৱালি মই আপোনালোকক দেখাই আছোঁ, আৰু আপোনালোকে চাই থাকক। আপোনালোকে ইয়াত দেখি থকা স্ক্ৰীণত যে এইটো কেলচিমাছ গ'ল্ড এনেকৈ লিখি থোৱা আছে, কেলচিমাছ গ'ল্ড, এইটো হৈছে 1 লিটাৰ এমাউণ্টৰ, ইয়াতকৈ ডাঙৰ এমাউণ্টৰ এনেকৈ কেলচিমাছ গ'ল্ডটো পায়। কিন্তু আৰু ইয়াৰ প্ৰাইচটো চাওক, আপোনালোকক দেখাই আছোঁ, প্ৰাইচটো হৈছে 225 টকা। আপুনি
যদি ফাৰ্মাচীত যায় নহয় 225 টকা এইটো প্ৰাইচ, 225 টকা ল'ব। কোনোবা দোকানত ডিছকাউণ্টো দিয়ে, 12% ডিছকাউণ্ট দিলে আপুনি 200 টকাটো পাব। আৰু ইয়াত কি আছে এই কেলচিয়ামাছ গ'ল্ডত আপোনালোকে ইয়াত স্ক্ৰীণত দেখাই আছোঁ, কেলছিয়াম, ফছফৰাছ, ভিটামিন 3, ভিটামিন 12 এনেকৈ কিমান পৰিমাণ আছে এইটো আপোনালোকে চাব পাৰিব। আৰু ইয়াত কিমান পৰিমাণৰ খুৱাব লাগে তাৰ ড'জটো এই বটলটোত লিখা আছে। আপুনি এই বটলটো চাই আপুনি গাহৰিক পোৱালি দিয়াৰ পাছৰ পৰা আপুনি ব্যৱহাৰ কৰিব পাৰিব। আৰু এই কেলচিয়ামাছ গ'ল্ডটো গাহৰিজনী খোৱাৰ পিছত আপুনি পোৱালিৰ কেনেকুৱা পৰিৱৰ্তন আহিব, মোৰ পৰিৱৰ্তনটো আপোনালোকক দেখাই আছোঁ। আপোনালোকে চাওক স্ক্ৰীণত, এইকেইটা পোৱালি চাওক। এই পোৱালিকেইটা মোৰ 25 দিন হৈছে পোৱালি দিয়াৰ পৰা। এটা ভাল পৰিৱৰ্তন আহিছে, মানে মই নিজে দেখিছোঁ পৰিৱৰ্তনটো, একদম সুন্দৰ পৰিৱৰ্তন আহিছে। আৰু আপোনালোকক দেখাম 25 দিনৰ আগত পোৱালিকেইটাৰ কেনেকুৱা আছিলে আৰু 25 দিনৰ পাছত পোৱালিকেইটা কেনেকুৱা গ্ৰ'থ আহিছে। এইকেইটা চাওক, এইটো ক'লা পোৱালিটো চাওক, আৰু এইকেইটাও চাওক, এইটো বগা। গতিকে এনেকুৱা মানে সেই কেমিকেল ভিটামিনটো ব্যৱহাৰ কৰাৰ পাছত মই এটা ভাল পৰিৱৰ্তন পাইছোঁ, মানে পোৱালিৰ গ্ৰ'থটো ভাল পাইছোঁ। পোৱালি প্ৰডাকশ্যন হোৱাৰ পিছত এনেকুৱা ভাল গ্ৰ'থ এটা আহে। আৰু এইখিনি চাওক, এইখিনি ভিটামিনটো খোৱাৰ আগমুহূৰ্তত এই পোৱালিখিনি দিয়াৰ পাছত এনেকুৱা আছিলে, মানে ইয়াৰ গ্ৰ'থটো চাওক। আৰু এই পোৱালিকেইটাৰ আজি 25 দিনত এটা সম্পূৰ্ণ এটা বেলেগ পৰিৱৰ্তন আহি গ'ল। গতিকে এই পৰিৱৰ্তনটোত মই ভাবিছোঁ এই কেমিকেলটো ব্যৱহাৰ কৰিলে ভাল উপকৃত হয়। আৰু এইটো মোৰ এক্সপিৰিয়েঞ্চ, এইটো মোৰ নিজে খুৱাই যিটো পাইছোঁ সেইটোহে আপোনালোকক মই অৱগত কৰিছোঁ। আৰু এই এক্সপিৰিয়েঞ্চ ফালৰ পৰা ময়ো লাভান্বিত হৈছোঁ, আৰু মোৰ গাহৰি পালক বন্ধুসকলেও যাতে লাভান্বিত হয় তাৰ বাবে মই এইটো আপোনালোকক দিছোঁ। এইটো মোৰ ভিডিঅ'টো সদায় মই এনেকৈয়ে আপলোড কৰি থাকি মোৰ সম্পূৰ্ণ নিজৰ এক্সপিৰিয়েঞ্চৰ যিখিনি পাইছোঁ ভাল ফল, সেই ফলখিনি আপোনালোকক শ্বেয়াৰ কৰি যাম। আৰু তাৰ পাছত এইবিলাক চাওক কেনেকৈ গ্ৰ'থ আহিছে, গ্ৰ'থটো ভাল গ্ৰ'থ। আৰু এইদৰে মই গাহৰি ফাৰ্মখন আগবঢ়াই নি আছোঁ। আৰু ভৱিষ্যতে আপোনালোকক মই এনেকৈ দেখাই যাম এই কেনেকৈ কি মেডিচিন ব্যৱহাৰ কৰিলে গাহৰিৰ ভাল ফল পায়, তাৰ বিষয়ত আপোনালোকক মই অৱগত কৰি যাম।